নমস্কাৰ, বিশেষ সংবাদৰ সৈতে ষ্টুডিঅ'ত মই সুশীল পাটোৱাৰী। ৰাজ্যত এতিয়া চৰ্চাৰ বিষয় বড়ো শান্তি চুক্তি। ঐতিহাসিক এই বড়ো শান্তি চুক্তিয়ে কাৰ্যত বড়োভূমিত বড়ো সশস্ত্ৰ সংগ্ৰামখনৰ অন্ত পেলালে। চুক্তিখনক লৈ বড়ো জনতা সাংঘাতিকভাৱে সুখী। বৰ্তমানলৈ চুক্তিখনক লৈ কোনো বড়ো সংগঠনৰ মতানৈক্য নাই বুলি ক'ব পাৰি যে বড়ো জনতাক 100% আশ্বস্ত কৰিব পৰা এখন বিশেষ চুক্তি। যিহেতু বিটিআৰ বা বিটিআৰৰ বাহিৰত থকা সকলো বড়ো জনতাই চুক্তিখনক লৈ সাংঘাতিকভাৱে আশাবাদী, সেয়ে এই চুক্তিৰ কৃতিত্বক লৈ এতিয়া সকলোৱে দাবী কৰে। হাগ্ৰামা মহিলাৰী কৈছে যে বড়ো শান্তি চুক্তি হাইজেক কৰিব বিচাৰিছে বড়ো ছাত্ৰ সন্থাই, কিন্তু এই শান্তি চুক্তিত এপছুৰ হেনো কোনো কৃতিত্ব নাই। একেই দাবী এপছুৰো। তেওঁলোকৰ মতে হাগ্ৰামাই হেনো হাইজেক কৰিব বিচাৰিছে এই চুক্তিখন। মুঠৰ ওপৰত শান্তি চুক্তিৰ কৃতিত্ব এতিয়া সকলোকে লাগে। অৱশ্যে এয়া ঠিক যে সকলো পক্ষৰ সহমত নহ'লে এই চুক্তি মুঠেও সম্ভৱ নাছিল। কিন্তু ডাঙৰ কথা এই যে বিভিন্ন পক্ষই শান্তি চুক্তিৰ কৃতিত্ব বিচাৰি থকাৰ ফলত হেৰাই গৈছে চুক্তিৰ প্ৰধান খনিকৰ। প্ৰকৃতাৰ্থত উগ্ৰপন্থী সংগঠনসমূহক একগোট কৰা বা কেন্দ্ৰীয় চৰকাৰক সৈমান কৰোৱাৰ আঁৰত কোন আছিল? শুনি আচৰিত হ'ব, দীৰ্ঘদিনীয়া এই জটিল বড়ো সমস্যা শেষ কৰাৰ আঁৰত কোনো সুদক্ষ আমোলা বা ৰাজনীতিবিদৰ হাত নাছিল। ইয়াৰ আঁৰত কুৰি দেওনা পাৰ হোৱা দুজন বড়ো যুৱকে মাথো। এই যুৱক দুজন ৰাজকুমাৰ পৃথিৱীৰাজ নাৰায়ণ দেৱ মেচ আৰু থুলুংগা বসুমতাৰী। নাৰায়ণ দেৱ মেচ বড়ো ৰজা চিক্ৰা মেচৰ সন্তান। কিছুমাহ পূৰ্বে মাথো 22 বছৰ ভৰি দিছে এই পৃথিৱীৰাজে। আনহাতে সমবয়সীয়া থুলুংগা বসুমতাৰীয়ে 2018ত মাদ্ৰাছ IITৰ পৰা সমাজ বিজ্ঞানৰ ডিগ্ৰী লাভ কৰিছে। উচ্চ শিক্ষিত এই দুই যুৱকে বিলাসী জীৱন আশা নকৰি নিজৰ জন্মভূমিৰ সেৱা কৰাৰ বাবে আগবাঢ়ি আহিল। গঠন কৰা হ'ল নৰ্থ ইষ্ট হেৰিটেজ ফাউণ্ডেশ্যন। সংস্থাটোৰ সঞ্চালক পৃথিৱীৰাজ আৰু কাৰ্যকৰী সঞ্চালকৰ দায়িত্ব ল'লে থুলুংগা বসুমতাৰীয়ে। তেওঁলোকৰ উদ্দেশ্য আছিল যে বড়োভূমিত বন্দুকৰ পৰিৱৰ্তে শান্তি স্থাপন কৰা। প্ৰায় ছমাহ পূৰ্বে এই দুই যুৱকে আৰম্ভ কৰিছিল যাত্ৰা আৰু এই উদ্দেশ্য আছিল এখন বন্দুকমুক্ত বড়োভূমি। প্ৰথম অৱস্থাত NDFBSৰ যিসকল নেতা আছে সেই নেতাসকলৰ ঘৰলৈ গৈ পৰিয়ালৰ লোকৰ বুজ লৈছিল পৃথিৱীৰাজ আৰু থুলুংগাই। ইয়াৰ পিছত কেন্দ্ৰীয় চৰকাৰৰ গৃহ মন্ত্ৰালয়ৰে যোগাযোগ কৰিছিল এই দুই যুৱকে। তেওঁলোকক সহায় কৰিছিল ৰাজ্য চৰকাৰৰ অংশীদাৰ BPFৰ এজন মন্ত্ৰীয়ে। অৱশেষত গৃহ মন্ত্ৰালয়ে পৃথিৱীৰাজ আৰু থুলুংগাক সেই সংকেত দিলে শান্তি আলোচনাৰ পদক্ষেপ আগবঢ়াই নিবলৈ। কেন্দ্ৰীয় চৰকাৰৰ সেই সংকেত লাভ কৰাৰ পিছত 9 ডিচেম্বৰত দুই যুৱক দিল্লীৰ পৰা উৰামাৰে বেংককলৈ আৰু তাৰ পৰা ম্যানমাৰৰ মাণ্ডালেলৈ যায় এই দুই যুৱক। মাণ্ডালেলৰ পৰা গাড়ী ভাড়া কৰি NDFBSৰ শিবিৰত উপস্থিত হয় এই দুই সাহসী যুৱক। শিবিৰত উপস্থিত হৈ NDFBSৰ নেতৃত্বৰে আলোচনা আৰম্ভ কৰে দুই যুৱকে। আৰু এটা দিনৰ ভিতৰত NDFBSৰ সকলো নেতৃত্বৰ সৈতে বিতংভাৱে আলোচনা কৰে এই দুই সাহসী যুৱকে। NDFBSৰ দাবী আৰু কেন্দ্ৰীয় চৰকাৰৰ আশ্বাসক লৈ দুয়োজন যুৱকে আলোচনা সম্পাদন কৰে আৰু 10 ডিচেম্বৰত পৃথিৱীৰাজ আৰু থুলেংগাৰ সৈতে 50 জনীয়া NDFBSৰ সদস্য ম্যানমাৰ হৈ নাগালেণ্ডত প্ৰৱেশ কৰে। আৰু এয়াই আছিলে সফল পদক্ষেপ এই দুই যুৱকৰ, কাৰণ মাত্ৰ এটা দিনত NDFBSৰ নেতৃবৃন্দক সৈমান কৰিব পাৰিছিল এই দুই যুৱকে। ভাৰতলৈ আহি NDFBSৰ দাবী সম্বলিত স্মাৰকপত্ৰ প্ৰেৰণ কৰা হয় কেন্দ্ৰীয় চৰকাৰলৈ আৰু ইয়াৰ পিছত ঘটনাক্ৰম সকলোৰে অৱগত। ৰাজকুমাৰ পৃথিৱীৰাজ নাৰায়ণ দেৱ মেচ আৰু থুলুংগা বসুমতাৰীৰ মতে তেওঁলোকে কেন্দ্ৰীয় চৰকাৰলৈ যি স্মাৰকপত্ৰ প্ৰেৰণ কৰিছিল তাৰ 80% দাবী চৰকাৰে মানি লৈছে। আৰু এই চুক্তিখনক লৈ সকলো পক্ষ সুখী। NDFBSৰ লগতে দুই যুৱক তথা বড়ো ৰাইজো এই শান্তি চুক্তিক লৈ সুখী। অৱশ্যে ৰাজনীতি দৌৰত বড়ো শান্তি চুক্তিৰ দুই সাহসী যুৱক কৰবাতে ৰুলগৈ। এই দুই খনিকৰক এতিয়া ৰাজনীতিৰ মেৰ পাছত সকলোৱে পাহৰি গৈছে, কিন্তু এই দুই যুৱকে বড়োভূমিত শান্তি ঘূৰাই অনাৰ কাৰণে অহোপুৰুষাৰ্থ চেষ্টা কৰিছিল। নিজৰ বিলাসী জীৱন ত্যাগ কৰি তেওঁলোকে একমাত্ৰ বড়োভূমিত বন্দুকৰ পৰিৱৰ্তে শান্তি প্ৰতিষ্ঠা কৰাৰ কাৰণে অহোপুৰুষাৰ্থ চেষ্টা চলাইছিল। আৰু অৱশেষত 20 বছৰৰ ঊৰ্ধৰ এই দুই যুৱকৰ যি আশা আছিল সেই আশা বাস্তৱত ৰূপায়িত হ'বলৈ গৈ আছে। আৰু আশা কৰা হৈছে বড়ো শান্তি চুক্তিয়ে সমগ্ৰ বড়োভূমিত শান্তি আনিব। অৱশ্যে এই বড়ো শান্তি চুক্তিৰ আঁৰৰ এই দুই যুৱকক যেন বড়ো জনতাই বা চৰকাৰে বহু নিলগাই ৰাখিছে ৰাজনীতিৰ মেৰ পেছত,
ৰাজ্যৰ বা দেশৰ অন্য যুৱকৰ কাৰণেও অনুপ্ৰেৰণা হ'ব শান্তি ঘূৰাই অনাৰ বাবে। ধন্যবাদ।